নমস্কাৰ বন্ধুসকল বন্ধুসকল মোৰ নাম গোবিন্দাস খোৱা মোৰ জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নুমলজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্বৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগত তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহৰ সম্পৰ্কে মই চেনেলটোত আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত এই ভিডিঅ'টোত এটা শত্ৰু দমনৰ প্ৰয়োগৰ সম্পৰ্কে ক'বলৈ আগবঢ়াইছোঁ বন্ধুসকল আমি সকলোৱে জানো যে প্ৰত্যেকৰে জীৱনত কোনোবা নহয় কোনোবাজন শত্ৰু থাকেই বন্ধুসকল শত্ৰু নথকা ব্যক্তিয়ে পৃথিৱীত খুব কমেই আছে শত্ৰু থকাটো কোনো ধৰণৰ ডাঙৰ কথা নহয় শত্ৰু থকাটো এটা স্বাভাৱিক কথা প্ৰত্যেকজন ব্যক্তিৰে কোনোবা নহয় কোনোবাজনতো শত্ৰু থাকেই কিন্তু যদি শত্ৰুৱে আমাক বাৰে বাৰে আমনি কৰিবলৈ লয় আমাৰ ক্ষতি কৰিবলৈ লৈ ঘৰ পৰিয়ালে অশান্তিৰ সৃষ্টি কৰিবলৈ কামত বাধা দিবলৈ আৰম্ভ কৰে আমাক অপমান কৰিবলৈ চেষ্টা কৰে তেনেস্থলত আমি সত্ৰৰ দমনৰ প্ৰয়োজনীয়তা আহি পৰে বন্ধুসকল তন্ত্ৰশাস্ত্ৰ সত্ৰৰ দমনৰ বিভিন্ন প্ৰয়োগ সম্পৰ্কে দিয়া আছে ইয়াৰে বেছি সংখ্যক প্ৰয়োগ আপোনালোকক মই মোৰ এই চেনেলটোতে প্ৰদান কৰিছোঁ আজিও মই আপোনালোকক তেনেধৰণৰ এটা শক্তিশালী সত্ৰৰ দমন প্ৰয়োগৰ সম্পৰ্কে ক'বলৈ আগবাঢ়িছোঁ গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব যাতে সম্পূৰ্ণ কথাখিনি বুজি পায় এই প্ৰয়োগটো কৰোঁতে আমাক কেইটামান বস্তুৰ প্ৰয়োজন হ'ব আমাক লাগিব ন খিলা কাগজৰ টুকুৰা অৰ্থাৎ দুই ইঞ্চি বা দুই ইঞ্চিৰ ন খিলা কাগজৰ টুকুৰা লাগিব আমাক লগত লাগিব আমাক এটা কলা কলম লগতে আমাক প্ৰয়োজন হ'ব এডাল মমবাতিৰ যিখিনি বস্তু সাধাৰণতে আমাৰ ঘৰতে উপলব্ধ অৰ্থাৎ ন খিলা কাগজৰ টুকুৰা লাগিব সৰু সৰু কাগজৰ টুকুৰা নখিলা তাৰ লগতে এটা জুইফলা এটা কলা কলম অৰ্থাৎ ব্লেক পেন লগতে এডাল মমবাতি বন্ধুসকল এই প্ৰয়োগটো আমি কৰিব লাগিব কোনোবা এটা শনিবাৰৰ দিনা আৰু এই প্ৰয়োগটো আমি কণ্টিনিউ আঠটা শনিবাৰে কৰিব লাগিব কি কৰিব লাগে বন্ধুসকল ভালকৈ শুনি লওক যি ন টুকুৰা কাগজ আমি ল'ম প্ৰত্যেকখিলা কাগজতে আমি সত্ৰৰ নাম লিখিম লগতে সত্ৰৰ ঠিকনা লিখিম যদি জানে তেন্তে সত্ৰৰ মাক আৰু দেউতাকৰ সম্পূৰ্ণ নামো লিখি ল'ব ধৰি লওক আমি প্ৰথমে সত্ৰৰ নাম লিখিলোঁ তাৰ তলতে সত্ৰৰ মাকৰ নাম সত্ৰৰ দেউতাকৰ নাম সত্ৰৰ সম্পূৰ্ণ ঠিকনা লিখিম এইদৰে আমি প্ৰত্যেক খিলা কাগজ অৰ্থাৎ ন খিলা কাগজতে সত্ৰৰ নাম তেওঁৰ মাক দেউতাকৰ নাম যদি আমি জানো যদি নাজানো তেন্তে অনলাইন ঠিকনাটো লিখি দিলেই হ'ল আৰু সেই প্ৰয়োগটো কৰোঁতে আমি ইউজ কৰিব লাগিব এটা কলা পেন অৰ্থাৎ ব্লেক বল পেন এটা ইউজ কৰিব লাগিব আৰু এই প্ৰয়োগটো কৰোঁতে যেতিয়া আমি নামখিনি লিখিম তেতিয়া আমি দক্ষিণ দিশলৈ মুখ কৰি এই প্ৰয়োগটো আমি কৰিম বন্ধুসকল তাৰপিছত আমি প্ৰত্যেকখিলা কাগজ মাটিত ৰাখিম ৰাখি লৈ নিজৰ পিন্ধি থকা জোতা বা চেণ্ডেলেৰে সেই কাগজখিলাৰ ওপৰত তিনিবাৰকৈ সত্ৰ নামকৈ কোবাম অৰ্থাৎ সত্তৰজনৰ নামকৈ প্ৰত্যেকখিলা কাগজতে আমি চেণ্ডেল বা জোতা যি আমি পিন্ধি আছোঁ সেই চেণ্ডেল বা জোতাৰ সহায়ত আমি প্ৰত্যেকখন কাগজতে তিনিবাৰকৈ কোবাম অৰ্থাৎ নখিলা কাগজত তিনিবাৰকৈ কোবালে আমি সাতাইছবাৰ নখিলা কাগজত কোবাম চেণ্ডেল বা জোতাৰ সহায়ত আমি মাটিত ৰাখি কাগজখন আমি সত্তৰ নামকৈ প্ৰত্যেকখিলা কাগজতে তিনিবাৰ তিনিবাৰ কোবাম তাৰপিছতে সেই কাগজখিনি আমি কোনোবা এটা থালিত ৰাখি মমবাতিৰ সহায়ত জুই লগাই দিম জুই লগাই দিয়াৰ পিছত তাৰ যিখিনি ছাই থাকিব সেই ছাইখিনি নি আমাৰ ঘৰৰ যি টয়লেট আছে টয়লেটৰ ছিটত পেলাই আমি তাত পানী ঢালি দিম অৰ্থাৎ আমি প্লাছ কৰি দিম এইদৰে কণ্টিনিউ আঠটা শনিবাৰ কৰিব লাগিব যদি আপুনি আঠটা শনিবাৰে কৰে তেন্তে যিমানেই ডাঙৰ শত্ৰু নহওক কিয় যিমানেই আপোনাৰ শক্তিশালী শত্ৰু নহওক কিয় সেই শত্ৰুৱে কিন্তু আপোনাৰ জীৱনৰ পৰা আঁতৰি যাব আপোনাক সমস্যা দিবলৈ লাহে লাহে তেওঁ এৰি দিব আপোনাৰ সন্মুখলৈ অহাই তেওঁ বাদ দিব অৰ্থাৎ তেওঁক আপোনাক আমনি কৰিবলৈ কষ্ট দিবলৈ বা ক্ষতি কৰাৰ কথাটো দূৰৈৰ কথা আপোনাৰ সন্মুখলৈ নাহিব বা সন্মুখলৈ অহাৰ পৰা আঁতৰি থাকিব সদায় এই প্ৰয়োগটো অত্যন্ত এটা শক্তিশালী প্ৰয়োগ পৰীক্ষিত প্ৰয়োগ কেৱল এই প্ৰয়োগটো কৰোঁতে যিকেইটা শনিবাৰে যিকেইটা যি আঠটা শনিবাৰে এই প্ৰয়োগ আপোনালোকে কৰিব সেই আঠটা শনিবাৰে আপোনালোকে নিৰামিষ আহাৰ গ্ৰহণ কৰিব আৰু সম্পূৰ্ণ পবিত্ৰ অৱস্থাত অৰ্থাৎ ভালকৈ স্নান কৰি পৰিষ্কাৰ কাপোৰ পিন্ধি দক্ষিণ দিশলৈ মুখ কৰি এই প্ৰয়োগটো আপোনালোকে কৰিব নিশ্চয় এই প্ৰয়োগৰ সুফল আপোনালোকে খুব কম দিনৰ ভিতৰতে লাভ কৰিব পাৰিব আৰু যেতিয়া আপোনালোকে চেণ্ডেলেৰে প্ৰত্যেক খেলা কাগজতে কোবাব বা জোতাৰে প্ৰত্যেক খিলা কাগজতে য'ত আপোনালোকে সত্ৰৰ নাম ঠিকনা লিখিছে তাত কোবাব কোবোৱাৰ সময়ত সত্তৰজনৰ কথা মনত পেলাই কোবাব আৰু লগতে সত্তৰজনৰ নামো ল'ব আৰু এইদৰে আপোনালোকে প্ৰত্যেক শনিবাৰে ন খিলা কাগজত এইদৰে লিখি কলা কলমেৰে লিখি তাক নিজৰ পিন্ধি থকা চেণ্ডেল বা জোতাৰে সত্ৰৰ নামকৈ তিনিবাৰ তিনিবাৰকৈ কোবাই সেই কাগজখিনি জুই লগাই লাষ্টত যিখিনি ছাই থাকিব আপোনাৰ থালিত সেই ছাইখিনি আপোনালোকে নিজৰ টয়লেটত ফ্লাছ কৰি দিব এইদৰে আপোনালোকে আঠটা শনিবাৰ কৰিব নিশ্চয় ইয়াৰ পৰা আপোনালোকৰ শত্ৰু দমন হ'বই হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ যদি আপোনালোকে ভালকৈ এই প্ৰয়োগটো কৰে নিশ্চয় ইয়াৰ পৰা আপোনালোকে সুফল লাভ কৰিব পাৰিব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ এই শত্ৰু দমন প্ৰয়োগটো সম্পৰ্কে জানি ভাল লাগিলে আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব Then the